বিছমিল্লা ৰহমান ৰহিম নবি কৰিম চল্লা আলহি বাছ্লামে ৰিছাটো কৰিছে যে মানুহৰ সৌভাগ্য আৰু দুৰ্ভাগ্য মুখৰ দুপাৰীৰ মাজভাগত নিহিত জিভাৰ সঠিক ব্যৱহাৰে সৌভাগ্যৰ কাৰণ আৰু ভুল ব্যৱহাৰে দুৰ্ভাগ্যৰ কাৰণ সেইকাৰণে আমি প্ৰত্যেকে যেতিয়া কাৰোবাৰ ওচৰত কথা ক'ম আমি জিভাৰ হিফাজত কৰিম মুখৰ দুই এথৰ মাজৰ অংশ অৰ্থাৎ জিভা আমি সেই জিভাৰে বহুতক আঘাত দিওঁ বহুতক বেয়া ব্যৱহাৰ কৰোঁ যদি আমাৰ জিভাৰ দ্বাৰা কোনোবা ভায়ে যদি আমাৰ জিভাৰ কাৰণে ক্ষতি হয় আমাৰ জিভাৰ কাৰণে কোনোবা ব্যক্তিয়ে দুখ পায় সেইকাৰণে আমি কথা কোৱাৰ আগত সাৱধান হয় কাৰোবাক কথা কোৱাৰ লগে লগে যাতে নম্ৰতা হয় ভদ্ৰতাৰ সৈতে আমি কথা কাম কাৰণ এই জিভাৰে যদি আমাক আমি কাৰোবাক গালি দিওঁ বা আমাৰ জিভাৰ দ্বাৰা কোনোবা ব্যক্তিয়ে যদি আঘাতপ্ৰাপ্ত হয় তেতিয়াহ'লে সেইজন ব্যক্তিয়ে আঘাত পাই হয়তো মোক মাৰিব পাৰে নহ'লে মোক অন্য কিবা ক্ষতি কৰিব পাৰে সেই ক্ষতি কৰাটো আমাৰ দুৰ্ভাগ্য হয় আৰু যদি মই ভালদৰে ব্যৱহাৰ কৰোঁ ভদ্ৰতাৰ সৈতে ব্যৱহাৰ কৰোঁ মোৰ কথা শুনি সেইজন মানুহে যেতিয়াই খুচি হ'ব ভাল পাব তেতিয়া সেইজন মানুহে আপোনাক মোক উপকাৰ কৰিব আৰু সেইটোৱেই হ'ল সৌভাগ্যৰ কাৰণ সেইকাৰণে যিকোনো মানুহৰ ওচৰত কথা কোৱাৰ লগে লগে আমি একদম ভদ্ৰতাৰ সৈতে কথা ক'ম যদি মই কাৰোবাক কথা কোৱাৰ আগত কোনোবা ব্যক্তিয়ে যদি কষ্ট পায় নাইবা কোনোবা মানুহে মোৰ জিভাৰ দ্বাৰা কোনোবা মানুহক যেতিয়া গালি দিম তেতিয়া সেইজন ব্যক্তিয়ে হয়তো আঘাত পাই মোক মাৰিব পাৰে হয়তো সেইজন ব্যক্তিয়ে আঘাতপ্ৰাপ্ত হৈ মোক ক্ষতি কৰিব পাৰে আৰু সেই ক্ষতি কৰাটোৱে আমাৰ দুৰ্ভাগ্য হৈ পৰিব সেইকাৰণে যাতে আমি এইটোৱে কথা কোৱাৰ আগত এবাৰ চিন্তা কৰি চাম যে মই কথা যে কৈ আছোঁ কি কথা কৈ আছোঁ সত্ৰ কথা নে মিছা কথা আৰু মোৰ কথাৰ দ্বাৰা সেইজন মানুহে খোজ হৈছে নে না খং উঠি আছে আমি সেইটোৱে এবাৰ ফিকিৰ কৰি চাম চিন্তা কৰি চাম আৰু যিমান পাৰোঁ আমি সত্যটো কথা ক'বলৈ চেষ্টা কৰিম তেতিয়াহে আমি নিশ্চয় কোনো মানুহৰ পৰাই কোনো মানুহৰ পৰা আমি বদোৱা ল'ব নালাগে সেইকাৰণে যেতিয়া আমি কথা ক'ম সত্ৰ কথা ক'ম আৰু ভদ্ৰতাৰ সৈতে ক'বলৈ চেষ্টা কৰিম নম্ৰতাৰ সৈতে ক'বলৈ চেষ্টা কৰিম যাতে মোৰ কথাৰ দ্বাৰা সেইজন মানুহে মোৰ কথা মানিবলৈ বাধ্য হৈ পৰে অন্তথা মোৰ কথাৰ দ্বাৰা যাতে সেইজন ব্যক্তিয়ে সেই বস্তুটো আমোল কৰিব পাৰে আৰু যদি মই খঙৰ সৈতে ব্যৱহাৰ কৰোঁ গালি শপনি দি ব্যৱহাৰ কৰোঁ তেনেহ'লে সেইজন ব্যক্তিয়ে আঘাতপ্ৰাপ্ত হ'ব আৰু সেইজন ব্যক্তি হয়তো আপোনাৰ ওপৰত নাৰাজ হ'ব নাৰাজ হোৱাটোৱে আপোনাৰ দুৰ্ভাগ্যৰ কাৰণ হৈ পৰিব সেইকাৰণেই আমি ইনচা এই হাদিছটোৰ ওপৰত আমল কৰিম গতিকে